এতিয়া বনভোজৰ বতৰ, পুৰণি বছৰটোক বিদায় দি নতুন বছৰক আদৰাৰ বাবে প্ৰান্তে প্ৰান্তে এতিয়া চলিছে বনভোজৰ আয়োজন। আৰু এই বনভোজৰ বতৰত এতিয়া মাছ মাংসৰ বজাৰত আচলতে কেনেধৰণে মাছ মাংসৰ দাম সেই বিষয়ে আমি জানিম। আমি উপস্থিত আছোঁ ঢেকীয়াজুলিৰ বজাৰত, যিহেতু এতিয়া বনভোজৰ বতৰ আৰু আগন্তুক পবিত্ৰ বৰদিন, সেয়েহে এতিয়া মাংসৰ যি বজাৰত লাগিছে জুই, ঢেকীয়াজুলিৰ বজাৰত কেনেধৰণে মাছ মাংসৰ দাম আমি সবিশেষ জানিম। ব্যৱসায়ীসকল আছে, যিহেতু এতিয়া বনভোজৰ বতৰ, প্ৰান্তে প্ৰান্তে এতিয়া বনভোজৰ আয়োজন চলিছে, পুৰণি বছৰটোক বিদায় দি নতুন বছৰক আদৰাৰ বাবে এতিয়া চলিছে প্ৰস্তুতি। ঢেকীয়াজুলিৰ যি মাছ মাংসৰ বজাৰ, এই বজাৰত আমি আছোঁ। ইয়াত লোকেল মুৰ্গীৰ প্ৰতি কেজি 400, একেদৰে ব্ৰইলাৰ ইয়াত ব্ৰইলাৰ মুৰ্গীৰ যি দাম, সেই ব্ৰইলাৰ মুৰ্গীৰ দামো ইয়াত 220 বিক্ৰী হৈছে কাটি কটা মাংস। একেদৰে মাছৰ আচলতে যি বৰালি মাছৰ দাম ইয়াতে 400 পৰ্যন্ত কেজি। ব্যৱসায়ীসকল আছে, আমি তেওঁলোকৰ পৰা কথা পাতিম, যিহেতু এতিয়া বনভোজৰ বতৰ আৰু বনভোজৰ এই বতৰত ঢেকীয়াজুলিৰ যি মাছ মাংসৰ বজাৰ আছে, এই মাছ মাংসৰ বজাৰত কেনেধৰণে দাম মাছ মাংসৰ, আমি সবিশেষ কথা পাতিম ব্যৱসায়ীসকলৰ সৈতে। কি হয় এতিয়া পিকনিকৰ বতৰ, পুৰণি বছৰটোক বিদায় দি নতুন বছৰৰ আদৰাৰ বাবে প্ৰস্তুতি চলিছে, মাছ মাংস দাম কেনেকুৱা? মাছ মাংসটো মানে আপোনাৰ যোনটো আপোনাৰ চালানীৰো আপোনাৰ 160 পৰা 70 চলি আছে, আৰু আপোনাৰ চন্দা চলি আছে 120-130, আকৌ কচ চলি আছে আপোনাৰ কাটা 50 পোৱা, গোটাই 140, ব্ৰইলাৰ কাটাটো 200, আৰু লোকেল মুৰ্গীটো আপোনাৰ 400। হয়, দাম বৰ নাই, দাম কমিছেহে, মানে আগত আপোনাৰ 450-450 লোকে আমি মুৰ্গী বেচিছিলোঁ, বৰ্তমান এতিয়া কেইদিনৰ পৰা কমি আছে, লোকেলটো কমি আছে, 400 বেছি আছে। হয়, ব্ৰইলাৰ আপোনাৰ কাটা 200, আৰু গোটা 120-130। হয়, বিক্ৰী বাৰ্তা মানে হৈ আছে মোটামুটি, ইমান বেয়াও নহয়, আৰু আগপিনে আহি আছে কি হয়, আৰু 350 বাহু, কিমান 450-350, ৰৌ আছে আপোনাৰ 300-250, বকুৱা বাহুটো একেই কথা, 350-450, ডাঙৰ হ'লে 500, বৰালি 500-600, আছে মোটামুটি আৰি 800, 700 তেনেকুৱা, কলিয়াযোৰা আছে 400 কেজি, চিতল 700-600, সৰু হ'লে 500 তেনেকুৱা, এইটো 1 কেজি 3 পোৱা, এইটো শিঙৰ পৰা আহিছে, শিঙৰি পৰা আহিছে, ব্ৰহ্মপুত্ৰ লোকেল বৰালি, কিমান দাম কেজি? এইটোৰ দাম বৰ্তমান চলি আছে 450-450 তেনেকুৱা কেজি। বনভোজৰ বজাৰ হ'বলৈ হ'লে এইটো বৰালি হ'ব লাগিছিলে 500-600 হ'ব লাগিছিলে, এতিয়া 400 নোখোৱা হ'ল, বুজিছেনে নাই, বজাৰ একদম বেয়া। শ'ল মাছৰ বজাৰ চলি আছে 450-350 তেনেকুৱাই চলি আছে, আৰু আপোনাৰ মোৱা মাছবিলাক, চাপোৱা মাছবিলাক 100 পোৱা, 30 পোৱা, 20 পোৱা, ভাগন মাছ 40 পোৱা। পিকনিকৰ বতৰ, মাছ বিক্ৰী বাৰ্তা কেনেকুৱা হৈছে আপোনাৰ? বিক্ৰী বাৰ্তা সিমানটো সুবিধা নহয়, মোটামুটি চলি আছে আৰু, মানুহ মৰাও নাই জীয়াও নাই, মাজতে চলি আছে, নাই বঢ়া নাই, বঢ়া নাই, আগতকৈ অলপ কমেই আছে। মাছৰ বজাৰ চালানী এতিয়া ধৰক 160-180 আছে, লোকেল আছে আপোনাৰ 300-400 আছে, এইটো লোকেল বাহু আছে 400 কেজি, ৰৌটো 200 আছে, বাকী এইবিলাক ধৰক না 500-600 কেজি আছে মোটামুটি, 500 চিতল ধৰক না ডাঙৰ হ'লে 800 যায়, অলপ সৰু হ'লে 500-600 যায়, তেনেকুৱা মোটামুটি ভালেই আছে, ইমান বেয়া নহয়, ঠিকেই আছে। নিশ্চয়কৈ এনেধৰণে বিধে বিধে মাছ ওলাইছে ঢেকীয়াজুলিৰ যি বজাৰত,
চালানির আরম্ভ করে লোকেল রৌ বরালি ভকুয়া ইত্যাদি উলাইছে ঢেকিয়াজুলির বাজার। যেহেতু এটা বনভোজর বতর আর বনভোজর বতরত এনে ধরনের ঢেকিয়াজুলির বাজারত উলাইছে বিধে বিধে মাছ, একদরে উলাইছে রৌ বরালি ভকুয়া ইত্যাদি। এনে ধরনের ঢেকিয়াজুলির বাজারত মাছর পৰা বিভিন্ন ধরনের বিধে বিধে মাছ উলাইছে। মাংসও আমি ব্যবসায়ী সকলের পৰা জানিলো কেনে ধরনের দাম। এয়া ঢেকিয়াজুলির বাজারের পরিবেশ। আৰু কিছু ব্যবসায়ী আছে, তেওঁলোকৰ পৰাও আমি কিছু কথা জানিম। যেহেতু এতিয়া বনভোজর বতর আর ঢেকিয়াজুলির বাজারত এনে ধরনের উলাইছে বিধে বিধে মাছ, ব্যবসায়ী সকলো আসলতে এনে ধরনের লোকেল বিভিন্ন ধরনের রৌ বরালি ভকুয়া ইত্যাদি মাছ আনিছে। আর যেহেতু এটা বনভোজর বতর, একদরে আগন্তক বড়দিন, সে এয়া হয়েছে ঢেকিয়াজুলির মাছর বাজারের পরিবেশ।